এই ভিডিওটো যেইকেইদিন বহুত চোকাকৈ ৰ'দ দি আছিলে তেতিয়াৰে ভিডিঅ' হয়। মই আপলোড কৰা বহুত পলম হ'ল, কিন্তু বৰষুণ দিয়া আছে। ৰ'দ দিলে ভিডিঅ'টো আপলোড কৰিম কৰোঁকে ৰ'দৰ একো খবৰেই নাই, বৰষুণে দি আছে, তো বহুত পলম হৈ গৈছে। সেইটো কাৰণে আজিয়ে ভিডিঅ'টো আপলোড কৰি দিওঁ বুলি ভাবিলোঁ। আৰু এয়া মই পানী দিয়া ভাত খাবলৈ লৈছিলোঁ, বহুত গৰম যেতিয়া পৰিছিলে তেতিয়া। আৰু পানী দিয়া ভাতখিনি বহুত ধুনীয়াকৈ মই বনাইছিলোঁ, বহুত টেষ্টি হৈছিলে কিন্তু খাবলৈ। আপোনালোকেও এনেকৈ বনাই খাবচোন। এতিয়া পিঁয়াজ কাটি দিলোঁ, ভাতখিনি ৰাতিয়ে তিয়াই ৰাখিছিলোঁ। পিঁয়াজ কাটিলোঁ, বিলাহী দিলোঁ, তিয়ঁহ, কেঁচা জলকীয়া আৰু লগতে অকণমান মিঠাতেল দি দিছোঁ। লগতে দি দিছোঁ প্ৰয়োজন অনুসৰি নিমখ আৰু এটুকুৰা নেমু চেপি দিলোঁ। আৰু অলপ এখন চামুচেৰে ভাতখিনি ধুনীয়াকৈ মই মিহলাই দিছোঁ। আৰু বহুতেই টেষ্টি হৈছিলে খাবলৈ। আপোনালোকেও যেতিয়া আকৌ চোকাকৈ ৰুটিব তেতিয়া খাই চাবচোন, বহুত ভাল লাগিলে খাই। আৰু এতিয়া মই এখন কাঁহীত ধুনীয়াকৈ ভাতখিনি সজাই পৰাই লওঁ, তাৰপাছত খাম। এখন কাঁহীতে এটা চিচাৰৰ বোল লৈ লৈছোঁ, পাতি মানে অকণমান ডাঙৰ চাইজৰ। তাতে মই ভাতখিনি লৈ লৈছোঁ, পঁইতা ভাত, আৰু লগতে লৈ লৈছোঁ এডোখৰ পিঁয়াজ, এডোখৰ নেমু লৈ লৈছোঁ, লগতে লৈছোঁ মাছৰ পিটিকা, ভাতকেৰেলা আৰু আলুৰ পিটিকা, এটা বীজলকীয়াটো এনেই অকণমানহে খাম আৰু দেখুৱাইছোঁহে আপোনালোকক গোটাকৈ দেই। আৰু এয়া মোৰ পঁইতা ভাতৰ থালিখন ধুনীয়াকৈ সজাই পৰাই খাই ৰেডি হৈ আকৌ আমি আবেলি আহি আছোঁ এয়া বজাৰ কৰি। বজাৰ কৰিম বুলি আহিয়ে আমি প্ৰথমতে কুঁহিয়াৰ ৰস খাই ল'লোঁ। কুঁহিয়াৰ জুচ খালোঁ, জুচখিনি বহুত ফ্ৰেছ, ভাল লাগিলে খাই। আপোনালোকো আহিলে ইয়াত খাই যাবহি, ভাল লাগিলে, বহুত টেষ্টি লাগিলে খাই। আৰু কুঁহিয়াৰ খোৱা পাছতেই আকৌ ডেইলী মাৰ্কেটত সোমালোঁ, বজাৰ কৰিলোঁ, কি কি লাগে সকলো বস্তু লৈ লৈছোঁ এখনৰ পৰা। মই ৱেলকাম জনোৱাই নাই আপোনালোকক, ভিডিঅ'টো ইমান টাইম হৈ গ'ল, প্ৰথমতে মই ৱেলকাম জনাই লওঁ এতিয়া। হেল্ল' ফ্ৰেণ্ড, আছালামু আলাইকুম। ৰাকিবা চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালেই আছে আৰু মোৰো ভালেই। আৰু বজাৰৰ পৰা আহি লোৱাৰ পাছতে মায়ে চাহৰ লগত সানিকি পিঠা খাম বুলি ক'লে, মায়ে সানিকি পিঠা বনাই চাহ দিলোঁ। আৰু বজাৰৰ পৰা আজি যি পাচলি আনিছিলোঁ আৰু আপোনালোকক ক'বলৈ পাহৰি আছিলোঁ, আহি গ'ল সোনজনীৰ বাপেক আৰু দাদীয়েক আমাৰ ঘৰত। আমাৰ পাপাজি আহি গ'লে। মাহী মহানি কেলৈ নানিলে? পাপাজি আহি গ'ল তোমাৰ। হা মাহীহঁতে অহা দিনাখন খুব গৰম আছিল আৰু ঘৰত আম আছিল, পকা আম। আৰু সিহঁতক পটাপট বনাই দিলোঁ আমৰ জুচ, বহুত টেষ্টি হৈছিলে, খাই ভাল পালে। আৰু সেইদৰে মই দেখুওৱা ধৰণেই বনালোঁ আৰু দুটা গিলাচত ধুনীয়াকৈ সজাই দিছোঁ। ওপৰতে দুটুকুৰা আইচক্ৰীম দি দিছোঁ, তাৰ ওপৰতে আলমণ্ড আৰু পিষ্টা আৰু খিচমিচো কাটি দিছোঁ। দেখিবলৈ যিমান ধুনীয়া হৈছিলে খাবলৈও সিমানেই টেষ্টি হৈছিলে। আপোনালোকেও এনেকৈ ট্ৰাই কৰিব, একেবাৰে চিম্পল আৰু সহজ হয়। তুমি যে মোক তিনিচুকীয়াত খুৱাইছিলা তাৰ বদলা। আৰু ফাৰহানাই খীৰ বনাইছিলে চাহৰ লগত দিবৰ কাৰণে, আৰু দুটা বাটিত খীৰ উলিয়াই লৈছে আৰু চাহৰ লগত নাস্তা, আৰু মাহীহঁতক চাহ দিছে। বজাৰ কৰিবলৈ যাওঁতে আনিছিলোঁ এটা ধুনীয়া জালি কোমোৰা আৰু লোকেল চিকেন আনিছিলোঁ। আৰু মই একেবাৰে চিম্পল আৰু সহজভাৱে বনাম এতিয়া লোকেল চিকেনৰ লগত কোমোৰা। পিঁয়াজখিনি অলপ ৰঙচুৱা হৈ আহিলে এতিয়া দিছোঁ নিমখ, হালধি, ৰং জলকীয়া গুড়ি, আদা, নহৰু বটা আৰু এই মছলাখিনি, জিৰা, ধনিয়া, গৰম মছলা সব মিক্স কৰি থোৱা আছে একেলগে। আৰু এইখিনিতে মই তেলতো দিছোঁ, আমি ইয়াতে দি দিছোঁ মছলাখিনি যদি নেলাগিলে। আৰু মছলাখিনি এতিয়া মই ভালদৰে ভুনি থাকি মই যিখিনি পানী দিলোঁ সেই পানীখিনি একেবাৰে কমি তেল ফুটি নুঠালৈকে মই এতিয়া মছলাখিনি ভাজি থাকিম। দুকিলা তেজপাত দি দিছোঁ, পানীখিনি সম্পূৰ্ণ শুকাই গ'ল। আৰু এতিয়া মই মাংসখিনি দি দিম, মজাই থাকিম। কুকুৰা ঠেংখন কোনে কোনে খায় বাৰু ক'বচোন দেই, মই কিন্তু খাই ভাল পাওঁ। সেইটো কাৰণে কুকুৰা কাটিলে মই এনেকৈ ঠেংখিনি ভালকৈ চফা কৰি দি দিওঁ। চব্জিয়ে হওক বা মাছ মাংস হওক মই পানী দি মিহি যাওঁ, এইদৰে লৰাই লৰাই
মাংস বা লোকেল চিকেন হোক মই এইদৰে লৰাই লৰাই মানে ভাজি যাওঁ, কিন্তু পানী নিদিওঁ। একেবাৰে লাষ্টৰ যিখিনি জোল প্ৰয়োজন হয় সেই জোলখিনিৰ কাৰণেহে মই পানী দিওঁ একেবাৰে শেষত সিজি যোৱাৰ পাছত। এতিয়া মই এইদৰে লৰাই লৰাই মজাই মজাই মাংসখিনি সিজিবলৈ দিম। মাংসখিনি মই সম্পূৰ্ণ 20 মিনিট এইদৰে মই ভাজিলোঁ। ভাজি ভাজি মাংসখিনি আধা সিজা হৈ গ'ল, কিন্তু মই পানী অকণমানো দিয়া নাই। এতিয়া পানী শুকাই গ'ল, এয়া চাইডেদি তেল এইদৰে দি আহিলেই এতিয়া মই কাটি লোৱা কোমোৰা আৰু আলু কেইডোখৰ দি দিম। যিমানখিনি সিজিবলৈ আছে মাংস কোমোৰা আৰু আলুৰ লগত সিজি যাব। এতিয়া মই ভালদৰে লৰাই দিছোঁ, একেবাৰে সহজ আৰু চিম্পুলভাৱে বনাইছোঁ। বেলেগ একো মছলাই দিয়া নাই, মাত্ৰ জিৰা ধনিয়া আৰু অকণমান গৰম মছলা দিছোঁ। সেইবাবে মই চিমত দি দিম। চিমত এইটো কাৰণে দিছোঁ লাহে লাহে মাংসখিনি সিজি থাকিব, কাৰণ মই পানী কেতিয়াও নিদিওঁ মাংস সিজাওঁতে। সেইটো কাৰণে একেবাৰে চিমত দি ৰাখিছোঁ গেছটো। কোমোৰা আৰু আলুৰ পৰা যিকণ পানী ওলাব আৰু তাতে লাহে লাহে মাংসখিনি আৰু চব্জিখিনি সিজি যাব, তাৰপাছতহে মই পানী দিম। এতিয়া মই ধুনীয়াকৈ ঢাকি দিওঁ এইখিনি সিজি থাকক। আৰু গেছটো দেখিছে নহয় এইটোৱে চিমত আছে, ইয়াত মই পানী গৰম দিওঁ তৰকাৰীত দিবৰ কাৰণে। তৰকাৰী সিজাৰ পিছত পানীও দিলোঁ, কিন্তু মই ভিডিঅ' কৰিবলৈ টাইম নাপালোঁ, ভিডিঅ' কৰিবলৈ থাকি গ'ল। আৰু এতিয়া মই ভাত খাবলৈ উলিয়াইছোঁ। তৰকাৰীখিনি দেখিবলৈ বহুত ধুনীয়া হৈছিলে আৰু খাবলৈও সোৱাদ হৈছিলে। আৰু এতিয়া মই দি লৈছোঁ যিহেতু আলহীও আহিছে ঘৰত, আৰু পটাপট তৰকাৰীখিনি গৰম হৈ থাকোঁতে মই এতিয়া আলহীৰ কাৰণে উলিয়াই লৈছোঁ। তাৰপিছত ভিডিঅ' কৰিবলৈ নহ'লে একেবাৰে পিছদিনাখন দুপৰীয়া লগ পাইছোঁ আপোনালোকক। ৰাতিপুৱা জলপান খাই সোনকালে মাহী আৰু হানিফ গেলেকিলৈ গ'ল, কাৰণ মোৰ খুৰী শাহু মাহীৰ বায়েক হৈছে আৰু ইয়ালৈ আহিছে যেতিয়া বায়েকৰ ওচৰলৈ গৈ আহিব বুলি সিহঁত ৰাতিপুৱাই গেলেকী গুচি গ'ল। আৰু এতিয়া আমি দুপৰীয়া সাজত খাবৰ কাৰণে মাছ টেঙা বনাব লৈছোঁ। দুডোখৰ কেঁচা মাথা আছে, এইডোখৰ মই এতিয়া অকণমান মজাই ল'ম। আৰু মই নহৰু থেতেলিয়াই লৈছোঁ। টেঙা তৰকাৰীত মই নহৰু দিয়ে বনাওঁ, পিঁয়াজ নিদিওঁ। সেইটো কাৰণে নহৰুখিনি অকণ সৰহকৈ থেতালি লৈছোঁ আৰু তিনিটা কেঁচা জলকীয়া। তেলখিনি গৰম হৈ গ'ল, মই তেলতে নহৰুখিনি দি দিছোঁ। আৰু টেঙা তৰকাৰী বনালে, মাছ দি টেঙা তৰকাৰী বনালে পিঁয়াজ কেতিয়াও দিব নালাগে, সদায় নহৰুৱে দিব লাগে। সেইটো কাৰণে মই নহৰু দিওঁ, বেছি ভাল লাগে খাই। নিমখ দি দিছোঁ, হালধি, লগে লগে অকণমান পানী দি দিম যেতিয়া হালধিখিনি জ্বলি নাযায়। তাৰ মাথা দুডোখৰ অকণমান মজাই ল'ম। মাথাকেইডোখৰ মজোৱা হৈ গ'ল, মই এতিয়া নমাই দিলোঁ। আৰু ইয়াৰ পানীকণ শুকাই গ'ল যিখিনি পানী দিছিলোঁ। এতিয়া মই কাটি লোৱা আলু দুটা দিছোঁ আৰু ভোল দুটা মই এতিয়া দি ল'ম। আমৰাখিনি মিহি মিহিকৈ কাটি ধুই থৈ দিছোঁ। এইখিনি ভোল আৰু আলু সিজাৰ পাছতে টেঙামৰাখিনি দিম। ভোল আৰু আলু সিজি গ'ল, এতিয়া মই টেঙামৰা পাতখিনি দি দিছোঁ। বেটাও স্কুলৰ পৰা আহিবলৈ হৈ বহুত গৰম আছিলে, সেইকেইদিন সি স্কুলৰ পৰা অহাৰ আগে আগে সদায় নেমু চৰবত বনাই থ'ব লাগে। কিন্তু আজি মই আম, পকা আম আছিলে, সেইটো কাৰণে আমৰ জুচে বনাই থ'লোঁ তাৰ কাৰণে। আৰু সি অহাৰ পিছত খাবলৈ দিম। মাছৰ টেঙা ৰেডি হৈ গ'ল মোৰ, গেছটো অফ কৰি দিলোঁ। আৰু এতিয়া মই যাওঁ পটাপট গা ধুই আহোঁ, তাৰপাছত ভাত খাব লাগিব। আৰু গা হাত ধুই নামাজ পঢ়ি আহি আকৌ এয়া ভাত খাবলৈ উলিয়াইছোঁ। আন্দাজ মতে নিজে যিমানখিনি খাওঁ সিমানখিনি ভাত লৈ লৈছোঁ, তিয়ঁহ কাটি লৈছোঁ, এটুকুৰা জলকীয়া আচাৰ, লগতে মাছৰ মাথা আৰু এডোখৰ মাছ লৈ মই দুপৰীয়া ভাতসাজ খালোঁ। ৰমজান মাহত মই তৰমুজৰ বাকলিৰ হালোৱা বনাইছিলোঁ আৰু এই তৰমুজৰ বাকলিৰ হালোৱা হানিফে খোৱা নাছিলে আৰু সি আহিছে যেতিয়া তাকো বনাই খুৱাইছোঁ। আৰু সেইবুলি আজি তৰমুজৰ বাকলিৰ হালোৱা বনালোঁ। ৰমজান মাহৰ ভিডিঅ' যিসকলে চাইছিলে তেওঁলোকে ৰেচিপি পাইছে তৰমুজৰ হালোৱা মই বাকলিৰ হালোৱা কেনেকৈ বনাইছিলোঁ। আৰু আজি হানিফকো বনাই খোৱালোঁ। দুপৰীয়া ভাত খোৱাৰ পাছৰ পৰা ৰাতিলৈকে মই ভিডিঅ' নকৰিলোঁ। ৰাতি কোপ্তা বনাইছিলোঁ কেঁচা মাংসৰ, সেয়াই অকণমান ভিডিঅ'ত দেখুৱালোঁ আপোনালোকক। আৰু ৰাতিপুৱা সোনকালে উঠিবলগীয়া হ'ল কাৰণ হানিফৰ ডিউটি আছে আৰু সিহঁত সোনকালে যাবগৈ লাগিব। মাহী আৰু হানিফক সোনকালে চাহ তাহ খাবলৈ দি তেওঁলোকে খাব পৰা যি যি নাস্তা আছিলে মানে জলপানত খোৱা ৰুটি চব্জি সেয়া টিফিন এটাত ভৰাই দি পঠিয়াইছোঁ ঘৰতে গৈ খাবগৈ। আৰু লগতে মই ৰাতি তিয়াই থৈছিলোঁ চিয়া চিট নেমু আৰু মজুলৰ লগত, খাই ল'লোঁ আৰু যাবলৈ ৰেডি হৈ গ'ল। সোনজনে পোৱা গিফ্ট কিছুমান ঘৰলৈ দি পঠিয়াইছে। আমি নে কৰিবা।
या अल्लाह अब्बा जाएगा। हाँ नानी जाए रेडी जब माहि दरब ललो तमोल आम মাহিহত যোৱাৰ পাছতে হুঞ্জনীকো মালিশ কৰে গা হাত ধুৱাই ধুনীয়াকৈ কাপোৰ কানি পিন্ধাই দিলে হুঞ্জনী এতিয়া খেলি আছে ভিডিঅ'টো কেনেকুৱা বোলে কমেণ্টত জনাব আজিলৈ বাই বাই।